ৰাতিবৰ পৰা পুৰা বৰখুনে দি আছে এতিয়া যাক অলপমান কমিছে বৰখুন হাই হেল্ল' নমস্কাৰ মোৰ আজি আকৌ নতুন ভিডিঅ'লৈ আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৱে ভালে কুশলে আছে ময়ো ভালে কুশলে আছোঁ তো মই আছোঁ এতিয়া নাৰেঙ্গী বুন্দাত ইয়াতে বুন্দাৰ ওচৰতে এটা বহুত ডাঙৰ নিজৰা আছে সেই নিজৰাটোত যাম মই গাঁৱত হ'ম লগতে আপোনালোককো দেখুৱাম মোক লগৰ ল'ৰা এটা ফোন কৰি আছে ৰাতিপুৱাৰ পৰাই সি যাব লগ কৰি আছে তো গৈ আছোঁ এতিয়া তো আপোনালোকে ভিডিঅ'টো এণ্ডিঙলৈ চাব বহুত ভাল পাব তো ব'লক এতিয়া যাওঁ তাৰপিছত মই দেখাই আছোঁ ৰাতিপুৱাৰ পৰা পুৰা বৰষুণে দি আছে এতিয়া যাক অলপমান কমিছে বৰষুণ সেইবাবে আমি ওলাই আহিছোঁ তো এতিয়া নিজৰাটোত আমি গা ধুম বৰষুণ দিয়াৰ বাবে ৰাস্তাৰ অৱস্থা চাওক এইবোৰ পুৰা পানী উঠি গৈছে পুৰা পিছল পিছল হৈ গৈছে ৰাস্তাবোৰ ফাইনেলি গাইজ আমি নিজৰাটো আহি পালোঁ এতিয়া গৈ আছোঁ ৰাতিপুৱাৰ পৰা বৰষুণ কমাই নাই বৰষুণ দিয়ে আছে এতিয়া বাৰু অলপ কমিছে বৰষুণ বৰষুণ কমাৰ পিছত আমি আহিছোঁ নাৰেঙ্গী বুন্দাত মোৰ লগত আহিছে এয়া মুকেশ ভাই এয়া আৰু ভাৰ্গৱ মেধি এতিয়া আমি দেৰি নকৰোঁ নিজৰালৈ যাওঁ আৰু ব'লক গাইজ আমি গৈ থাকোঁ নিজৰালৈ তো মই এতিয়া নিজৰাটোৰ কিছু কিছু দৃশ্য আপোনালোকক ফাৰ্ষ্ট টাইম দেখাই লওঁ তাৰপিছত আকৌ কথা পাতিম এতিয়া আমি ওপৰলৈ গৈ আছোঁ জংঘলৰ মাজে মাজে লৈ গৈ আছোঁ আপোনালোকক নিজৰাটোৰ মেইন ভিউখানি আপোনালোকক মই দেখালোঁ এতিয়া আমি গা ধুবলৈ গৈ আছোঁ ওপৰলৈ গৈ আছোঁ তো দেখাই আছোঁ মই ভিডিঅ'টো আপোনালোকে চাই থাকিব স্কিপ নকৰাকৈ বন্দাৰ এই নিজৰাটোৰ লগত এটা ভোলানাথৰ মন্দিৰো আছে এই মন্দিৰটো মই দেখাই দিছোঁ আপোনালোকক পাহাৰৰ লগতে মন্দিৰটো
ইয়াতে যেতিয়াৰ পৰা আহিছোঁ বৰষুণ কমাই নাই, নন ষ্টপ বৰষুণ দিয়ে আছে। তাৰ বৰষুণৰ মাজতে আমি গা পা ধুলোঁ, লগতে মই যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। নেক্সট টাইম আৰু ইয়াতে আহিম, ইয়াৰে ভালকৈ দেখাম মই আপোনালোকক। তো আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ, নেক্সট ভিডিঅ'ত লগ পাম। টাটা, বাই বাই।